বেছি কমা টাইমেটৰ বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। মই ঋতুস্মিন শৰ্মা। এই মুহূৰ্তত মই বিশেষ কেইজনমান অতিথিৰ সৈতে উপস্থিত আছোঁ আৰু সেইসকল অতিথিৰ পৰিচয়টো জানিবলৈ অসমৰ ৰাইজ উদগ্ৰীৱ হৈ আছে, কাৰণ এইসকল অসমীয়া যুৱকে অসমত কাহানিও নোহোৱা এক অভিনৱ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল নতুন দিল্লীত। সেই প্ৰতিবাদৰ কাৰ্যসূচী সম্পৰ্কে মই নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। তেওঁলোকনো কোন প্ৰথমে এবাৰ মই তেওঁলোকক দেখাই ল'ব বিচাৰিছোঁ। এইকেইজন যুৱকেই নতুন দিল্লীত সংসদ ভৱনৰ সন্মুখত উপস্থিত হৈ সম্পূৰ্ণ উলংগ হৈ এক অভিনৱ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল কেৱল জাতীয় স্বাৰ্থত। আমি তেখেতসকলৰ সৈতে অকণমান কথা পাতিম একাদ্ৰিক্ৰমে। প্ৰথমতে মই তেওঁলোকৰ নাম তেওঁলোকৰ ঘৰ ক'ত সেই অকণমান জানিব চিন্তা কৰিম, কিয়নো অসমৰ ৰাইজে বিচাৰিছে তেওঁলোকৰ আচল পৰিচয়টো কোন। মই একাদ্ৰিক্ৰমে সুধি যাব বিচাৰিছোঁ, তেওঁলোক আমাৰ সৈতে আছে। আপোনাৰ নামটো ক'বচোন। মোৰ সুৰজিৎ টিপমীয়া। সুৰজিৎ টিপমীয়া। মতিন চৌধুৰী। মতিন চৌধুৰী। জয়ন্ত হাজৰিকা। জয়ন্ত হাজৰিকা। মোৰ নাম পাৰ্থ ৰাজকোঁৱৰ। বেদান্ত লস্কৰ। মোৰ নাম মনদীপ চাংমাই। মই লোহিত গগৈ। ৰুবুল দাস। ৰিবুল বৰগোহাঁই। আপোনাৰ নামটো ক'ব। মোৰ নাম মনোৰঞ্জন বৰা। নৱদ্বীপ বৰুৱা টাইপৰ সম্পাদক, চৰাইদেউ জিলা সমিতি। মই চৰাইদেউ কিৰজ কোঁৱৰ। কমলাকান্ত দাস, অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদ অসম। মোৰ নাম মহম্মদ আলী, কাকতি গাঁও ঘৰত ছপাৰ মুখ কাকতি গাঁও। আৰু এওঁলোকৰ পৰিচয়টো মই এইকাৰণে প্ৰথমে দি লৈছোঁ কাৰণ এটা কথা ওলাইছে যে তেওঁলোক এটা বিশেষ সম্প্ৰদায়ৰ লোক আছিলে বুলি এটা অপপ্ৰচাৰ চলাই থকা হৈছে। সেইবাবে মই প্ৰথমেই সেই পৰিচয়টো আপোনালোকক দি দিলোঁ। মই এষাৰ বিশেষ কথা সুধিব বিচাৰিছোঁ, যিহেতু কৃষ্ণা বাইদেউ আছে, তেওঁ নিজে গৈছিলে। প্ৰথম আৰম্ভণি কেনেকৈ হ'ল আপোনালোকৰ, অকণমান আগলৈ আহিব বাইদেউ। আৰম্ভণিটো হ'ল মানে আমিতো 70টা সংগঠনে ইয়াতেতো দেখিছে আমি কিমান কৰি আছোঁ প্ৰতিবাদ চিটিজেনশ্বিপ বিলখনৰ এগেইনষ্টত, ৰাজপথত ওলোৱা, অসমত যত যিমান আমি কৰিব লাগে আমি গোটেইখিনি কৰি চেষ্টা কৰিছিলোঁ, আমি গভৰ্ণমেণ্টে যেন আমাৰ ভইচটো শুনক বুলি। কিন্তু লাষ্টত আৰু যেতিয়া একো উপায় নোপোৱা হ'ল, তেতিয়া আমাৰ এখন এক্সিকিউটিভ মিটিঙত আমাৰ লুইত ডাঙৰীয়া এটা প্ৰস্তাৱ দিলে যে আমি এনেকুৱা এটা অনুষ্ঠান কৰিব পাৰোঁ নেকি। কিন্তু অনুষ্ঠানটো কৰিবৰ কাৰণে কিন্তু বহুত ডাঙৰ কথা, কাৰণ পাৰ্লিয়ামেণ্টৰ সন্মুখত একদম এনেকুৱা ঠাই য'ত আকৌ উইণ্টাৰ ছেশ্যন চলি আছে। গতিকে তথাপিও তেওঁ হাঁহ কৰি পেলাই আমি 70টা সংগঠনৰ যিখিনি আজি এই বীৰ পুৰুষকেইজনৰ ল'লে যে সিদ্ধান্ত ল'লে যে আমি যাম, আমি কৰিম, তেতিয়া তাৰ লগতে আমি কেইজনমান এজ এ তেওঁলোকৰ লগত সহায় হিচাপে আমি বহুতজন ওলাইছিলোঁ, ৰুবুল দাস, বেদান্ত আৰু হাজৰিকা দা, এনেকৈ গোটেইখিনি লৈ পেলাই আমি ঠিক কৰিলোঁ। কিন্তু ডাঙৰ কথা চবতকৈ যে এতিয়া সেই ঠাইত গৈ কেনেকৈ আমি সেই বস্তুটো এইখন পাৰ্লিয়ামেণ্ট তাৰ 9 ফুটৰ আগত আমি কেনেকৈ সেই প্ৰতিবাদ আমি কৰিম। কিন্তু আমি এটা বেলেগ ধৰণৰ, যেনেকৈ মানুহে এটা এক্সপিডিশ্যন টাইপ কৰে সেনেকুৱা ধৰণৰ, ৰাতিপুৱাই আগদিনাই আমি বহুতখিনি ঘূৰি বহুতে গৈ পেলাই ৰাতিপুৱাই ৰাতিয়ে আমি চাব লগা হৈছে যে ক'ত কেনেকুৱা কোন ঠাইত হ'লে কি হ'লে, এনেকুৱা ধৰণৰ এটা প্ৰগ্ৰেম কৰি পেলাই পিছদিনা একদম ৰাতিপুৱাই গৈ পেলাই কোনে ক'ত কেনেকৈ হ'ব পাৰে। তাৰপিছত মই মহিলা হিচাপে মই এটা ঠাইত থিয় হৈ আছিলোঁ, বিভিন্ন মানুহে বুলি বহুত আপোনালোকেতো জানেই, তাৰ তাতে প্ৰাইম মিনিষ্টাৰ আহিব হয়নে নহয়, গতিকে প্ৰাইম মিনিষ্টাৰ আমি ভাবিছোঁ যে প্ৰাইম মিনিষ্টাৰ আহিবৰ সময়ত ছিকিউৰিটি খুবেই বেছি, গতিকে আমি প্ৰগ্ৰেমটো আমাৰ এটলিষ্ট তেওঁৰ যোৱাৰ পিছত আমাৰ দুজনমান আহি পোৱা নাছিল কিবা এটা অসুবিধাৰ কাৰণে, গতিকে আমি সেনেকৈ হৈ মই থিয় হৈ থাকোঁ। তাৰপিছত লগে লগে ৰুবুল দাসে এটা প্লেচ আমি এনেকৈ ঠিক কৰিলোঁ যে এইটো এই পাৰ্লিয়ামেণ্টৰ 9 ফুট দূৰত, এক ছেকেণ্ডত গোটেইখিনি 1 মিনিটত গোটেইখিনিকে এটা মেছেজ দিয়া হ'ল চাৰিওফালৰ পৰা আহি পেলাই, আমি 19জন প্ৰতিবাদী তাতে থিয় হৈ 1 ছেকেণ্ডৰ ভিতৰতে আমি গোটেইখিনি কৰিলোঁ। তাতে কিমানখিনি প্ৰশাসন যি আছিলে সকলো চাৰিওফালৰ পৰা দৌৰি আহিলে, দৌৰি আহি পেলাই লগে লগেতো আৰু জানে আৰু এনেকুৱা অনুষ্ঠান, তেওঁলোকে পুলিচেও কি কৰিবলৈ প্ৰশাসনৰ ফালৰ পৰা লগে লগে তেওঁলোকক এৰেষ্ট কৰি লৈ গ'ল। এৰেষ্ট কৰাৰ লগে লগে হাত চাটো দিছিলে। কেইজন আছিলে মানে উলংগ? মুঠ আছিলে 14জন, বাকীখিনি আমি নেতৃত্বত আছিলোঁ গোটেইখিনি ওচৰতে, বা মুঠ 14জন আছিলে তেওঁলোকে। তাৰপিছত ঘটনাটো কৰাৰ লগে লগেতো আপোনালোকে জানে গাড়ী আহিলে, সেয়া তেওঁলোকক তাৰ উপৰিও অলপ হাতাকাটা কৰিব খুজিছিলে মাৰে মাৰি, কিন্তু একো নকৰে, তেওঁলোকক এৰেষ্ট কৰি লৈ গ'ল। লৈ যোৱাৰ পিছত তাৰপিছত থানাত যেতিয়া আমি থানালৈ গ'লোঁ, তাৰপিছত আৰু মই তাৰমানে কি হৈছে, মোক লিফলেটছ আমি লৈ গৈছিলোঁ সংগঠনৰ ফালৰ পৰা যে তাতেও জনাবও লাগিব মানুহক, কাৰণ এইটো আমাৰ ইছ্যু, আমি যদিও আমি অসম তাতে, কিন্তু আমি যেতিয়া আজি 9 ডিচেম্বৰ যেতিয়া আমি হাংগাৰ ষ্ট্ৰাইকৰ কাৰণে গৈছিলোঁ যন্ত্ৰ মন্ত্ৰত, মই তেতিয়া আমি যেতিয়া বহুত বেলেগ ষ্টেট মানুহৰ লগত কথা পাতিছিলোঁ, চবেই আমাৰ বহুতে বহুত ষ্টেটৰ ছাপৰ্ট কৰিছিলে, এম পিছবিলাকো আহিছিলে, বেলেগ বেলেগ RJD JDU এম পিবিলাক আহিছিলে, আহি পেলাই আমাক কৈছিলে উই আৰ উইথ ইউ অল বুলি কৈ আমাৰ লগত কৰিছিলে। গতিকে আমি ভাবিলোঁ যে এইটো যিহেতু নেশ্যনেল
মানি লৈছোঁ। গতিকে লিফলেট যিখিনি মানুহক আছে বিলাব ধৰোঁতে মোকো তেওঁলোকে উঠাই লৈ পেলাই মহিলা পুলিচ মাতিব ধৰিলে, স্কপি উঠাওঁ স্কপি উঠাওঁ। তাৰপিছত মই লিগেলি কৈছোঁ যে আমি একো ভুল কৰা নাই, আমি এখন কনষ্টিটিউশ্যনৰ আগত আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ আছে, আমাৰ যদি জাষ্টিচ নাপাওঁ আমি তাৰ এগেইনষ্টত আমি ভইচ দিবই লাগিব, আপোনালোক কুচ নেই কাৰ পায়েগে ইচমে এই বুলি কৈ পেলাই আমিও যিমানখিনি আমি কৰি এটলিষ্ট মই কৈছোঁ মোৰ ল'ৰা পুলিচ ষ্টেচনলৈ গুচি গৈ মই এতিয়া লৈ যা তাতে আমি যাব লাগিব বুলি কৈ গৈ তাতে। তাৰপিছত চবতকৈ ডাঙৰ কথা, পুলিচ ষ্টেচনত আমি জয় পোৱাৰ লগে লগে মেইন কমিশনাৰজন নাছিলে, কিন্তু যেতিয়া কমিশনাৰজন আহিলে তেওঁলোকে কৈছে নে নাই আপলোক ইয়ে কিয় প্ৰগ্ৰেম কিয় ইয়ে কিয় কিয় হাম লোক কা ইতনা প্ৰব্লেম কৰি দিয়ে আপলোক আবি হাম লোক কা কিতনা ছাস্পেণ্ড হোগা ইয়ে হোগা শ্বুট এণ্ড ছাইট এৰিয়া থা আপলোক কিয় কৰ ৰে থে ওহাঁ পে সাংঘাতিককৈ আমাক একদম হেয়া কৰিলে। তাৰপিছত মই কৈছোঁ কমিশনাৰক আদি দি আমি কমিশনাৰক আহিব দিয়ক আমি যি কথা পাতিব লাগে আমি পাতিম। তাৰপিছত যেতিয়া আমি কমিশনাৰ চাৰি পাঁচজন বেলেগ বেলেগ আৰু অফিচ পুলিচ অফিচাৰক যেতিয়া বস্তুখন বুধ তেতিয়া আপোনাৰ আমি শুনি আচৰিত হ'ব, তেওঁলোকে এওঁলোকক ব্ৰেভ বয়জ বুলিহে ক'লে, সাহসী বুলি ক'লে, সাহস যে আসাম বয়জ আৰ দ্য ব্ৰেভ বয়জ, ইট ইজ নট দ্য আসাম ইছ্যু, ইট একচুৱেলি ইট ইজ আ নেশ্যনেল ইছ্যু, এণ্ড হোৱাট ইয়ৰ এম পিছ আৰ ডুইং ৱেডাৰ দে আৰ উইথ ইউ অল আৰ দে আৰ এগেইনষ্ট ইউ ডাইৰেক্ট সেনেকৈ সুধিবৰ কাৰণে বাধ্য হ'ল। তেতিয়া আমি কৈছোঁ নহয় আমাৰ এম পিছ কোনোবাবিলাক এম পিছে আজি পাৰ্লিয়ামেণ্টত তেওঁলোকে আজি প্ৰটেষ্ট কৰি আছে, কিন্তু তথাপিও আমাৰ চৰকাৰ এডামেণ্ট যে দে উইল পাছ দ্য বিল ইন দ্য লোকসভা, সেই এডামেণ্ট নিশ্চয়। আৰু এই সাহসটো কেনেকৈ আহিলে আমি তেওঁলোকৰ পৰা জানিব লাগিব। মই এজন বিশেষ যুৱকৰ সৈতে কথা পাতি অকণমান আগলৈ আহিব, এই সাহসটো এই মানসিক সাহসটো কেনেকৈ গোটাইছিলে আপোনালোকে অকণ মাজলৈ আহক। হয়, প্ৰথমতেই ক'ম গণতন্ত্ৰ নগ্ন হৈছে আৰু সেই নগ্ন গণতন্ত্ৰৰ সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ দৰে বহুপলকী নেতৃত্বত আজি আমি নগ্ন হ'বলৈ চিন্তা কৰা নাই। আৰু এই মঞ্চৰ পৰা এটা কথা আমি কৈছোঁ, ডাঠি ক'ম, আমি এবাৰ নগ্ন হোৱাটো ডাঙৰ কথা নহয়, দিল্লী ৰাজপথত আমি ৰাষ্ট্ৰযন্ত্ৰক জনাই দিবলৈ আমি বাধ্য হৈছোঁ নগ্ন হৈ। সৰ্বানন্দ সোণোৱাল চৰকাৰক আমি জনাই দিছোঁ প্ৰয়োজনৰ খাতিৰত আমি লাখবাৰ নগ্ন হ'ম, ইয়াত যদি কোনোবাই বিতৰ্ক কৰে কৰিবলৈ দিয়ক, উই ডোণ্ট কেয়াৰ এনি মোৰ। আমি কেতিয়াও কাকো মানে কেৰাপ নকৰোঁ, কোনোবাই ছ'চিয়েল মিডিয়াত কোনোবাই সমালোচনা কৰিছে যে বৰ নিকৃষ্ট, কিন্তু জাতি আৰু মাটি স্বাৰ্থৰ কাৰণে আমি নিজক নগ্ন কৰাটো ডাঙৰ কথা নহয়। মোৰ আই ধৰ্ষিতা হৈছে, গণতন্ত্ৰ হত্যা কৰা হৈছে, তাৰপাছত সৰ্বানন্দ সোণোৱালৰ বিজেপি ভৰি তলৰ চেলুকুৱা মানুহ কিছু সমৰ্থকে সমালোচনা কৰাটো আমি দুৰ্ভাগ্যজনক বিষয়। আৰু এটা কথা, 70টা সংগঠনৰ সবল নেতৃত্বৰ প্ৰতিনিধি হিচাপে আমি প্ৰতিনিধিত্ব কৰিছোঁ, এইটো কথা নিশ্চয়কৈ ক'ব লাগিব। 70টা সংগঠনৰ বলিষ্ঠ নেতৃত্ব হিচাপে আমাৰ টাইপাৰ কাৰ্যকৰী বাবে লোহিত গগৈ ডাঙৰীয়া আছিলে, আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বেদান্ত লস্কৰ ককাইদেউ আছিলে, আমাৰ ৰিবুল দাস ডাঙৰীয়া আছিলে, লগতে আমাৰ যি সংগ্ৰামী সতীত টাই অসম যুৱ পৰিষদৰ আমি চৰাইদেউৰ পৰা আমি আহিছোঁ, চৰাইদেউৰ মানসিকভাৱে আমি ৰাত নিশাটোৰে আমি চিন্তা কৰিছোঁ। যেতিয়া প্ৰথমতে আমাৰ অৰ্ধনগ্ন কাৰ্যসূচী কথা আমাক কৈ থকা হৈছিলে, যাতে নিশা যেতিয়া এটা বজাত কোৱা হ'ল তোমালোকে সম্পূৰ্ণ নগ্ন হ'ব লাগিব, তেতিয়া আমি হয়তো ক'ৰবাত কোনো নেদেখাকৈ বাথৰুমত চকু টুকিছিলোঁ যে আমাৰ সঁচাকৈ আজি আমি কি কৰিবলৈ গৈ আছোঁ। তাৰ পাঁচ মিনিটতে আমি আধা ঘণ্টা ঠিক ভিতৰতে আমি সিদ্ধান্ত লৈছিলোঁ, হয় আমি নগ্ন হ'ম, তাৰ বাবে আমি নিজে দায়ী, জাতিটোৰ দায়বদ্ধতা। হয়, আমি আচলতে খুব এটা সুন্দৰ পৰিকল্পনা আমাৰ যি নেতৃত্ব বহন কৰিছিলে, 70টা সংগঠনৰ নেতৃত্ব হিচাপে বহন কৰি যিসকলে আমাক নেতৃত্ব প্ৰদান কৰিলে, লোহিত গগৈ ডাঙৰীয়া কওক, আজি বেদান্ত ককাইদেৱে কওক, আজি ৰিবুল দাস ডাঙৰীয়াই হওক, বা আমাৰ অতি আমাৰ কৃষ্ণা শৰ্মা বাইদেৱে কওক, তেখেতে প্ৰতিখনত আমাক আমাৰ নিজৰ তদাৰক কৰি আছে, প্ৰতিষেধৰ আইনী পৰামৰ্শই হওক বা প্ৰশাসনিক দিশতে হওক, আমি ৰাতিপুৱা সময়তে আমি যেতিয়া গৈছিলোঁ আমাৰ নিজৰ বুকু কুপি উঠিছিলে, প্ৰথম অৱস্থাত প্ৰশাসনৰ গিজগিজীয়া এটা প্ৰশাসন যন্ত্ৰ, তাত গছৰ পাত এখিলা সৰি পলোৱা আৱাজ হয়, গছৰ পাত এখিলা যেতিয়া খোজ যেতিয়া মানুহৰ খোজ যেতিয়া পৰে অঞ্চলত, তেতিয়া আমি যেতিয়া লাহে লাহে গৈছিলোঁ তেতিয়া সেই সময়ত কিন্তু প্ৰশাসনৰ মানুহে তলকিব পৰা নাছিলে। আমাৰ নেতৃত্বই তেতিয়া আমাক 1, 2, 3 বুলি আমাক নিৰ্দেশ দিছিলে, 1, 2, 3 বুলি 3 বুলি কোৱাৰ লগে লগে আমি প্ৰথমতে আমাৰ নিজৰ বুটাম খুলিছিলোঁ, আৰু 2 বুলি কোৱাৰ লগে লগে আমি সম্পূৰ্ণ আমাৰ নিজৰ বস্ত্ৰ লাহেকৈ আমি হেৰি কৰিছিলোঁ, 3 বুলি কোৱাৰ লগে লগে আমি আমাৰ নিজৰ যিটো এটা জাতীয়তাবাদৰ যি কথাই আপোনালোকে যদি আপুনি ক'ব খোজে সেইটো আমি নিশ্চয়কৈ ক'ম, আমি নিজৰ বস্ত্ৰ দলিয়াই আমাৰ নিজৰ অন্তৰ্বাস সদনৰ সন্মুখত দলিয়াই গণতন্ত্ৰক আমি সৰ্বানন্দ সোণোৱালৰ যি আইক দৰ্শন কৰিছে, অসমীয়া আইক দৰ্শন কৰিছে, আমি প্ৰত্যুত্তৰ জনাইছোঁ, ভাৰত ৰাষ্ট্ৰক জনাইছিলোঁ, বিশ্বৰ গণতন্ত্ৰ কালিমাহন এই চৰকাৰৰ বিষয়ে আমি দিল্লী ৰাজপথত আমি জনাইছিলোঁ, আৰু ইয়াৰ সমগ্ৰ বিশ্বই ইতিমধ্যে আপোনালোকে জানিছে, পিছৰখিনি আপোনালোকে নিশ্চয় গম পায়। আৰু লোহিত গগৈ ডাঙৰীয়া চকন আপুনি আহিব, আৰু এইটো কম সাহস নহয়, 14জনকৈ যুৱকে সেই তেনেকুৱা এটা অঞ্চলৰ উলংগ হোৱাৰ প্ৰথমৰ বাবে এই ধৰণৰ প্ৰতিবাদ হৈছে অসমত।
এইটো আমি যোৱা 2 জানুৱাৰী তাৰিখে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য কাৰ্যালয়ত আমাৰ এখন জৰুৰী সভা হৈছিল হতুটা সংগঠনৰ প্ৰতিনিধি। আমি সকলোৱে চিন্তিত আছিলোঁ যে জাতি ৰক্ষাৰ হেকখন এই মুহূৰ্তত আমি কি কাৰ্যসূচী ৰূপায়ণ কৰিব পাৰোঁ। সেই মুহূৰ্তত আমি বিভিন্ন নেতৃবৃন্দই আমি কথাখিনি আলোচনা কৰিছিলোঁ, আমাক প্ৰস্তাৱ আগবঢ়োৱা হৈছিল কেনেকুৱা ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিলে আমি গোটেই সমগ্ৰ ভাৰতযন্ত্ৰক আমি এটা প্ৰভাৱিত কৰিব পাৰিম। তেতিয়া মনত এটা, যদিও মই মহাবিদ্যালয়ৰ অধ্যাপক, মোৰ এটা মনত ধাৰণা হৈছিল যে আমি এটা উলংগ প্ৰতিবাদৰ যোগেদি আমাৰ যিটো নগ্নতা, আমাৰ যিটো আদিমতাৰ, যদিও আমাৰ লজ্জা আছে, সহজাত লজ্জা, আমি এই প্ৰদৰ্শনৰ যোগেদি যাতে আমি সমগ্ৰ ভাৰতীয় যিটো গণতন্ত্ৰৰ যিটো নগ্নতা যাতে আমি প্ৰদৰ্শন কৰিব পাৰোঁ। তেতিয়াই মই মোৰ কৰ্মীসকলক, সত্তৰটা সংগঠনৰ প্ৰতিনিধিসকলক, কৰ্মীসকলৰ লগত আমি যোগসূত্ৰ স্থাপন কৰিছিলোঁ আৰু খুব সন্তৰ্পণে বিষয়টো আগবঢ়াই নিছিলোঁ। আমাৰ লগত অধিবক্তা কৃষ্ণা শৰ্মা ডাঙৰীয়ানী আছে, বিশেষকৈ আমাক সহযোগিতা আগবঢ়োৱা আৰু সমগ্ৰ পৰিকল্পনা ব্যৱস্থাপনাৰ ক্ষেত্ৰত বন্ধু বেদান্ত লস্কৰ ৰুবুল দাস ডাঙৰীয়া আছে, আমাৰ মৃদুল বাইলুম ফুকন ডাঙৰীয়া, বিষ্ণু হাজৰিকাকে প্ৰমুখ কৰি প্ৰদীপ বৰুৱা ডাঙৰীয়া আছে, যিজন ব্যক্তিৰ কথা আমি ক'ব লাগিব, তেওঁ এজন অৱসৰপ্ৰাপ্ত শিক্ষক অধ্যক্ষ এজন। প্লেনিংটো প্ৰসংগত আমি কৈছোঁ, আমি মানসিকভাৱে প্ৰস্তুত কৰিছিলোঁ, আমি প্ৰতিজন কৰ্মীক কৈছিলোঁ যে এই মুহূৰ্তত অসমীয়া জাতীয়তাবাদৰ একেবাৰে শেষ পৰ্যায়ত আহি উপনীত হৈছেহি, আমি দিল্লী পাৰ্লিয়ামেণ্ট হাউচৰ সন্মুখত আমি আমাৰ নগ্নতা প্ৰদৰ্শন কৰিব লাগে আৰু সেইকাৰণে আমি যথেষ্ট গোপনীয়তা ৰক্ষা কৰিবলগীয়া হৈছিল। আমি অনুভৱ কৰিছিলোঁ যাতে ই এটা আমি এটা এটা চেলেঞ্জ হিচাপে আমি গ্ৰহণ কৰিছিলোঁ। ছিলেকশ্যনটো আমি গ্ৰহণ কৰিছিলোঁ এনেকুৱা ধৰণে, আমি যেতিয়া গৈ দেওবাৰে উপস্থিত হৈছিলোঁগৈ, ৰুবুল দাস ডাঙৰীয়া আৰু মই, আমি সন্তৰ্পণে গোটেই সমগ্ৰ ব্যৱস্থাপনাটো আমি চাইছিলোঁ আৰু বৈদ্যুতিন মাধ্যম, ছপা মাধ্যমৰ ব্যক্তিসকলক আমি অনুৰোধ জনাইছিলোঁ যে কাইলৈ আমি সমগ্ৰ ভাৰতীয় ব্যৱস্থাটোক ভেঙুচালি কৰি এটা মানে বিশেষ এটা চেলেঞ্জ এটা আমি গ্ৰহণ কৰিম আৰু আমি এটা প্ৰতিবাদ সাব্যস্ত কৰিম, আপোনালোকে আমাক সহযোগিতা আগবঢ়াব। আৰু নিৰ্দিষ্ট সময়ত ৰাতিপুৱা আমি তেনেকুৱা ধৰণে নিৰ্দিষ্ট সময়ত উপনীত হৈছিলোঁ আৰু অতি সতৰ্কভাৱে পহৰাদাৰীসকল আছিল তাত। আমি পৰ্যায়ক্ৰমে এজন এজনকৈ সন্মুখত নেতৃত্ব, পূৰ্বতে তাত উপস্থিত আছিল আমাৰ ৰুবুল দাস ডাঙৰীয়া, বেদান্ত লস্কৰ ডাঙৰীয়া, অন্যান্য বন্ধুসকল গৈ তাত উপস্থিত হৈছিল, কৃষ্ণা শৰ্মা গৈছিল, মৃদুল বাইলুম ফুকন আৰু আমাৰ নেতৃত্বত প্ৰদীপ বৰুৱা ডাঙৰীয়া আছিল। আমি হোটেলৰ পৰা সন্তৰ্পণে 2 যোগেদি গৈছিলোঁ আৰু আমি তেওঁলোকক আগুৱাই লৈ গৈছিলোঁ আৰু আগুৱাই নিয়া সময়ত তেওঁলোকক কোৱা হৈছিল যে প্ৰথমতে আমি ইংগিত দিম 1, 2, 3 আৰু তেনেকৈ কোৱাৰ লগে লগে তেওঁলোকৰ অন্তৰ্ভাগ পৰ্যন্ত দলিয়াই নিমিষতে ৰাষ্ট্ৰযন্ত্ৰৰ বিৰুদ্ধে নগ্নতা প্ৰদৰ্শন কৰিছিল। মই ভাবোঁ, মই যদিও অৰ্ধ উলংগ প্ৰতিবাদত, মই যদিও নেতৃত্বত আছিলোঁ, নেতৃত্বত থাকিলেও মই অৰ্ধ উলংগ প্ৰতিবাদ কৰিছিলোঁ। মই ভাবিছিলোঁ যে মই মোৰ কৰ্মীসকলক উলংগ হ'বলৈ পৰিচিত কৰাতকৈ মই নিজেও উলংগ হওঁ, কিন্তু ৰাষ্ট্ৰযন্ত্ৰই আমাক সেইখিনি সুবিধা আমি তেনেকৈ নাপালোঁ, আমি তেওঁলোকক নেতৃত্ব দি থকা পৰিৱেশৰ কাৰণে। আৰু মই শ্ৰদ্ধা জনাইছোঁ, এতিয়া বহুতে ক'ব বিচাৰিছে প্ৰচাৰ মাধ্যমে হওক বা বিভিন্ন ধৰণৰ মাধ্যমত, ৱেব মিডিয়াত এটা কথা হৈছে যে এক শ্ৰেণী, বিশেষকৈ ইছলাম ধৰ্মাৱলম্বী লোকে ইয়াত অংশ লৈছে বুলি ক'ব বিচাৰিছে, এটা কিছু কিছু অশ্লীল শব্দ প্ৰয়োগ কৰিছে। এটা কথা আপোনালোকে জানি ভাল পাব, নৱদীপ বৰুৱা, তেওঁ নিজে এম এ পাছ এজন ব্যক্তি, আমাৰ দেখি আপোনালোকে জানিব, প্ৰদীপ বৰুৱা ডাঙৰীয়া তেওঁ এজন শিক্ষক, তেনেকৈ আমাৰ যাদৱ দাস ডাঙৰীয়া শিক্ষক আছে, আমাৰ বহু স্নাতক পৰ্যায়ৰ যুৱক আছে, বহু উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ শিক্ষক আছে, যি উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ শিক্ষিত যুৱক আছে, যিসকলে তেওঁলোকৰ প্ৰচণ্ড জাতীয়তাবোধত তেওঁলোকে গৈ স্বাভিমানতা ৰক্ষা কৰিবৰ কাৰণে, অসমীয়াক ৰক্ষাৰ কাৰণে, অসমীয়া আইক ৰক্ষাৰ কাৰণে তেওঁলোকে এই প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিলে আৰু নেতৃত্ব থাকে, আমি তেওঁলোকক ধন্যবাদ দিওঁ। এজনৰ আৰু এটা বিশেষ কথা সুধিম, আচলতে আপোনালোক আহোঁতে ঘৰৰ মানুহৰ লগত আপুনি কথা পাতিছে, তাৰপিছত ঘৰৰ মানুহে কি কৈছে? ঘৰৰ মানুহৰ লগত বিশেষকৈ যোগাযোগ হোৱা নাই, মানে মোৰ মানে বিশেষকৈ ফোনটো অকণমান টেকনিকেল ডিষ্টাৰ্ব হ'ল, মানে সাহসটো মানে প্ৰথম আমাক তাইৰ পৰা কাৰ্যকৰী সভাপতি লোহিত গগৈ ডাঙৰীয়াই মানে ফোনেৰে জনালে, জনোৱাৰ পিছত মানে কি আমি লগে লগে সিদ্ধান্ত লৈছোঁ যে দিল্লীলৈ যাম আৰু গৈ লগে লগে আমি মনত সাহস ল'লোঁ যে কি নৱদীপ বৰুৱা আছিলে মোৰ ভাই, ৰিবুল বুঢ়াগোহাঁই এনেকৈ আদি কৰি তাত যিকেইজন লগ পাইছিলোঁ গোটেইকেইজন লগ খাই আমি এটাই সিদ্ধান্ত ল'লোঁ যে যিকোনো প্ৰকাৰে আমি সম্পূৰ্ণ নিজৰ লজ্জা আঁতৰাই হ'লেও আমি মানে কি এই আমাৰ উলংগ প্ৰতিভাটো আমি সাব্যস্ত কৰিমেই, সেইবুলিয়ে সিদ্ধান্ত ল'লোঁ মানে। আপোনালোকৰ যিহেতু সময় নাটনি হৈছে, মই সকলোকে এবাৰ দেখুৱাই লৈছোঁ সকলোৰে চেহেৰাবিলাক আৰু এইসকল 14 যুৱকেই সেই অসাধ্য সাধন কৰি দেখুৱাইছে আৰু উলংগৰ প্ৰতিবাদ কৰিছে। অসমৰ অসমীয়া প্ৰভুত্ব থাকিব লাগিব, বিজেপি গো বেক, নৰেন্দ্ৰ মোদী হুঁচিয়াৰ, অসমীয়া জিন্দাবাদ, নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল হ'ব লাগিব, বিজেপিক অসমৰ পৰা খেদিব লাগিব, ইন ক্লাব জিন্দাবাদ, জয় আই অসম, বাংলাদেশী গো বেক, গো বেক, গো বেক।